If her soul is high, it don't him at all. I no put the eye. Yeah, I do we I do aha nasi nasi nasa I do we I do nasa goody goody it is all I don't if I had to go wrong I send him my come on for a nile if I had to go wrong I send him my come on for a nile oh sini bai uare kubate kuzidi muli if I had to go kidi send him my he who know ya hili if I had to go kidi send him my he who know ya hili oh sini bai সাতঘণ্টা পৰিয়ালে আমি চকুলিঙি খেলপথাৰত খুব আড়ম্বপূর্ণভাৱে এই কেন্দ্ৰীয় ৰঙালী উৎসৱ সদায় আয়োজন কৰি আহিছো। এই বছৰ চাৰিদিনীয়া কাৰ্যসূচীৰে বিহু উৎসৱ আয়োজন কৰা হৈছে। আজি সাংস্কৃতিক শোভাযাত্ৰা প্ৰথম দুদিনৰ কাৰ্যসূচী। জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে আমি সকলোৱে ইয়াৰ পৰা সমন্বয়ৰ বাৰ্তা দিব বিচাৰিছো। ডিব্ৰুগড় জিলাত আমি বৃহত্তৰ অসমীয়া জাতিৰ প্ৰতিটো জাতি জনগোষ্ঠীয়ে শান্তি সম্প্ৰীতি আৰু একতাৰে জীয়াই আছো, সেই সমন্বয়ৰ বাৰ্তা আজি বিহুৰ জৰিয়তে সমগ্র অসমলৈ বিয়াপিছাক তাকে কামনা কৰিছো। আৰু চাৰিওটা দিনৰ কাৰ্যসূচীত আমি সমগ্র ডিব্ৰুগড় বাসী ৰাইজৰ আশীৰ্বাদ দিহা পৰামৰ্শ আৰু সহায় সহযোগিতা কামনা কৰিছো। আমাৰ উজনিৰ ফালে অহাৰ লগে লগে বিহু পৰিৱেশ অকণ বেলেগ হয় আৰু নামনিৰ ফালে অলপ বেলেগ। সকলো ফালে প্ৰতিজন অসমীয়া বিহু বুলি ক'লে অন্তৰখন অলপ উজান ভাতি কৰে নহয় জানো। ইয়ালে আহি আৰু অকণমান মোৰ ভাল লাগে, কিয়নো ইয়াত মানে এই কালচাৰেল যিটো প্ৰচেচন আমি কৰোঁ তাত বিভিন্ন জনগোষ্ঠীয় লোকসকলে অংশগ্ৰহণ কৰে আৰু তেখেতসকলৰ বাৰে ৰহণীয়া সংস্কৃতি আমি দেখিবলৈ পাওঁ। সেইটো এটা খুব ভাল লগা কথা। আৰু তাৰোপৰি আৰু কি হয়, আমি এই আমাৰ সকলোকে আমাৰ ভাই ভাতৃ সময়ে ছাত্ৰ বন্ধুসকলক লগ পোৱাৰ উপৰিও ৰাইজক লগ পোৱাৰ উপৰিও আমাৰ শিল্পীসকলক যিসকলক আমি যদিও একেখন চহৰতে থাকো কিন্তু কামৰ ধামপুৰীয়াত আমি লগ কৰিব নোৱাৰো আৰু ইয়ালৈ আহি সেইটো এটা ভাল লাগে। এই ছাত্ৰ বন্ধু আছে, অৰুণ হাজৰিকা আছে, আমাৰ ডেম্পুল আছে, তাৰপৰা আমাৰ নতুন নতুন যিসকল নায়িকা ওলাইছে টেলেণ্টেড সেই সকলোকো লগ পাইছো, প্ৰতি বছৰে এনেকে পাওঁ। সেইটো এটা খুব ভাল লগা কথা আৰু মই বিচাৰো যে এই বিহুখন যাতে আৰু জনপ্ৰিয় হৈ উঠক আৰু ডাঙৰ হৈ উঠক ভগৱানৰ ওচৰত তাকে কামনা কৰিলো। অসমীয়া আমাৰ ভাতৃ হওক ৰঙালী বিহু হ'ব ডিব্ৰুগড় ছাত্ৰ সংঘৰ ডিব্ৰুগড় অনুষ্ঠিত হৈছে আৰু এয়া হৈছে মিলন বৃত্ত অসমীয়া জাতিক একত্ৰিত কৰি ৰখাৰ ক্ষেত্ৰত বহাগ বিহুৱে এটা অন্যতম ভূমিকা পালন কৰে আৰু তাৰ লগত আমি সহায় কৰিলে এইটো আগবাঢ়িছো ৰাইজক সহায় বিচাৰিছো। ভাল লাগিছে, অসমৰে জীয়াৰীও বোৱাৰীও গতিকে আনন্দিত নহ'বনে যেতিয়া লগৰ মানুহবিলাক দেখো। আজিকালি লগৰ মানুহ নাইকিয়া হৈ গ'ল, ময়ে আছো বুলি ক'লেও ভুল নহয়। তথাপিও ভাল লাগিছে, বিহুৱে এনেই বলীয়া হৈ গ'ল গোটেইবিলাক নাতি পুতি ল'ৰা ছোৱালী সকলোবিলাক গৈ সমন্বিত আৰু ইমান ধুনীয়া ধুনীয়া ছোৱালীবিলাক আজিকালি দেখিলেই মনটো ভাল লাগি যায়, গা হাত পৰি যায়, মন জোৰ পৰি যায়। আৰুনো লাগিছে কি, অসমত ইমান ধুনীয়া ধুনীয়া ছোৱালী আছে, ইমান ধুনীয়া ধুনীয়া ডেকা ল'ৰা আছে, গতিকে অসমবাসী ৰাইজে তেওঁলোকক
আশীর্বাদ দিয়ক, কারণ ডিব্রুগড় ছাত্র সন্থার জড়িয়তে যেবিলাকে আমাক যে ইয়ালৈ মাতি আনি যদি মরম দেখাইছে কেতিয়াও নাপাহর, আর আগলৈকে সাথে জিয়াই থাকুক মানে সদায় মনত থাকিব। ডিব্রুগড় এবার আগতে বহুত আগতে এবার আহিছিল, আমি জুনবাই গোষ্ঠী অনুষ্ঠান পরিবেশন করবলে আহিছিল, তারপর যাবার আহিল, এবছর আকৌ আহিছো সাংস্কৃতিক শোভাযাত্রা ভ্রমণ করবলে আহিছো। মোন্ডাক আছে, লগতে আমার ভাইটিগণ আছে, মধুরা বাইদেউ আছে, আর একই ডিব্রুগড়বাসী রাইজর যে মরম আর হেঁপাহ একে আগর দরে আছে। গতি ডিব্রুগড় যখন আমার যখন কেন্দ্রীয়ভাবে পাতা সদু ডিব্রুগড় জেলা ছাত্র সন্থায় যখন কেন্দ্রীয়ভাবে পাতে এই বিহুক যাতে যুগ যুগান্ত ধরে এনেকই থাকব, এনেকই রাইজে মরম করব আর জাতি দু দীর্ঘায়ু হোক। ধন্যবাদ।